ৰঙাপৰাত মানৱ সৰবৰাহকাৰীৰ জালৰ পৰা উদ্ধাৰ হ'ল অৰুণাচলী কিশোৰী। 13 বছৰীয়া জনজাতীয় কিশোৰীগৰাকীক বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি আনিছিল হুজাইৰ দিলৱাৰ হুছেইন নামৰ এইজন যুৱকে। হাৰমতি ৰেলৱে ষ্টেচনত ৰেলৱে সুৰক্ষা বাহিনীৰ এটা এস্কৰ্ট দলে নিয়মীয়া অভিযান চলোৱাৰ সময়তেই দুয়োজনকে প্ৰত্যক্ষ কৰে আৰু দুয়োজনৰ ওপৰত সন্দেহ উপজে। দুয়োজনে নাহৰলগুণৰ পৰা যাত্ৰীবাহী ৰেলত আহি থকা বুলি এস্কৰ্ট দলে ৰঙাপৰা ৰেলৱে সুৰক্ষা বাহিনীক খবৰ দিয়ে। উক্ত তথ্যৰ ভিত্তিত নিশা ৰঙাপৰা ৰেলৱে জংচনত যাত্ৰীবাহী ৰেলখন আহি পোৱাৰ পিছত সুৰক্ষা বাহিনীয়ে অভিযান চলায় আৰু দুয়োজনকে আটক কৰে। ইপিনে ৰঙাপৰা ৰেলৱে জংচনত উপস্থিত হয় অৰুণাচল প্ৰদেশৰ আৰক্ষী আৰু কিশোৰীগৰাকীৰ পৰিয়ালবৰ্গ। কিশোৰীগৰাকীক অপহৰণ কৰি অনা লম্পট যুৱকজন আৰু কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ আৰক্ষীয়ে নিজৰ হাতত চমজি লৈ আৰু দুয়োজনকে নিজ ৰাজ্যলৈ লৈ যায়। হ্যাঁ, লড়কা কো হামলোক লে যায়েঙ্গে। আবি কেস জো হে মিসিং রিপোর্ট মে দিয়া থা আন্ডার ইনকোয়ারি মে থা, তো আবি ও দোনো কো পুছতাছ কর লেঙ্গে, উসকে বাদ মে লিগ্যাল ফর্মালিটিজ জো ভি হোগা উসকো বাদ মে দেখা যায়েগা। ইসকা মিন্স ও ফ্রি প্ল্যানিং করকে লেকে গিয়া, আপনা বস্তি মে যায় ইয়া বিক্রি করনে কে লিয়ে লেকে গিয়া হোগা সাহেব, তো ইসকা পর পুরা ধরা কে রাখা হ্যায়, ইসকা ও কিডন্যাপিং হ্যায়, তো ইসকা ইসকো ধরা কে রাখা হে। মানব সরবরাহকারী হাতৰ পৰা কিশোৰীগৰাকী উদ্ধাৰ হোৱাত স্বস্তিৰ নিশ্বাস পেলাইছে কিশোৰীৰ পিতৃয়ে। 13 বছৰীয়া কন্যা নিখোজ হোৱাৰ পিছত চৌদিশে বিচাৰ খোচাৰ কৰি চলাফ কৰি ফুৰিছিল কিশোৰীৰ পিতৃয়ে। কতো খবৰ নাপাই স্থানীয় নাপিন থানাত এজাহাৰ দাখিল কৰিছিল তেওঁ। ইয়াৰ পিছতেই ৰেলৱে আৰক্ষীয়ে কিশোৰীগৰাকীৰ সম্ভেদ দিয়াত স্বস্তিৰ নিশ্বাস পেলাইছে কিশোৰীৰ পিতৃয়ে। ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতা, News18 অসম নৰ্থইষ্ট। ৰঙাপৰাত মানৱ সৰবৰাহকাৰীৰ জালৰ পৰা উদ্ধাৰ হ'ল অৰুণাচলী কিশোৰী। 13 বছৰীয়া জনজাতীয় কিশোৰীগৰাকীক বিয়াৰ প্ৰলোভন দি অপহৰণ কৰি আনিছিল হুজাইৰ দিলৱাৰ হুছেইন নামৰ এইজন যুৱকে। হাৰমতি ৰেলৱে ষ্টেচনত ৰেলৱে সুৰক্ষা বাহিনীৰ এটা এস্কৰ্ট দলে নিয়মীয়া অভিযান চলোৱাৰ সময়তেই দুয়োজনকে প্ৰত্যক্ষ কৰে আৰু দুয়োজনৰ ওপৰত সন্দেহ উপজে। দুয়োজনে নাহৰলগুণৰ পৰা যাত্ৰীবাহী ৰেলত আহি থকা বুলি এস্কৰ্ট দলে ৰঙাপৰা ৰেলৱে সুৰক্ষা বাহিনীক খবৰ দিয়ে। উক্ত তথ্যৰ ভিত্তিত নিশা ৰঙাপৰা ৰেলৱে জংচনত যাত্ৰীবাহী ৰেলখন আহি পোৱাৰ পিছত সুৰক্ষা বাহিনীয়ে অভিযান চলায় আৰু দুয়োজনকে আটক কৰে। ইপিনে ৰঙাপৰা ৰেলৱে জংচনত উপস্থিত হয় অৰুণাচল প্ৰদেশৰ আৰক্ষী আৰু কিশোৰীগৰাকীৰ পৰিয়ালবৰ্গ। কিশোৰীগৰাকীক অপহৰণ কৰি অনা লম্পট যুৱকজন আৰু কিশোৰীগৰাকীক অৰুণাচল প্ৰদেশৰ আৰক্ষীয়ে নিজৰ হাতত চমজি লৈ আৰু দুয়োজনকে নিজ ৰাজ্যলৈ লৈ যায়। হ্যাঁ, লড়কা কো হামলোক লে যায়েঙ্গে। আবি কেস জো হে মিসিং রিপোর্ট মে দিয়া থা আন্ডার ইনকোয়ারি মে থা, তো আবি ও দোনো কো পুছতাছ কর লেঙ্গে, উসকে বাদ মে লিগ্যাল ফর্মালিটিজ জো ভি হোগা উসকো বাদ মে দেখা যায়েগা। ইসকা মিন্স ও ফ্রি প্ল্যানিং করকে লেকে গিয়া, আপনা বস্তি মে যায় ইয়া বিক্রি করনে কে লিয়ে লেকে গিয়া হোগা সাহেব, তো ইসকা পর পুরা ধরা কে রাখা হ্যায়, ইসকা ও কিডন্যাপিং হ্যায়, তো ইসকা ইসকো ধরা কে রাখা হে। মানব সরবরাহকারী হাতৰ পৰা কিশোৰীগৰাকীক উদ্ধাৰ হোৱাত স্বস্তিৰ নিশ্বাস পেলাইছে কিশোৰীৰ পিতৃয়ে। 13 বছৰীয়া কন্যা নিখোজ হোৱাৰ পিছত চৌদিশে বিচাৰ খোচাৰ কৰি চলাফ কৰি ফুৰিছিল কিশোৰীৰ পিতৃয়ে। কতো খবৰ নাপাই স্থানীয় নাপিন থানাত এজাহাৰ দাখিল কৰিছিল তেওঁ। ইয়াৰ পিছতেই ৰেলৱে আৰক্ষীয়ে কিশোৰীগৰাকীৰ সম্ভেদ দিয়াত স্বস্তিৰ নিশ্বাস পেলাইছে কিশোৰীৰ পিতৃয়ে। ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতা, News18 অসম নৰ্থইষ্ট।